ये सफर मंजिलों की न है कोई खबर रास्तों से मेरी गहरी यारी हो गई जो फर्ज से भरा था बस था वो भी खाली Hey guys, মই আহি পাইছোঁ এবিচিত থকা দ্য ট্ৰেইন ৰেষ্টুৰেণ্ট ৰেচিপিলৈ বহুত সহজ হয় আপোনালোকে গুগলত চাই আহিব পাৰিব এইখন আছে 4 নম্বৰ ফ্ল'ৰত এতিয়া মই ভিতৰলৈ যাওঁ মোৰ লগত আহি থাকক ভিতৰত গৈ কেনেকুৱা লাগে সকলোবোৰ অভিজ্ঞতা আপোনালোকৰ ওচৰত মই আজি শ্বেয়াৰ কৰিম ময়ো আজি প্ৰথমবাৰৰ বাবে আহিছিলোঁ বহুদিনীয়া এটা পৰিকল্পনা আছিল আহিম বুলি ভাবি আছিলোঁ আজি ফাইনেলি আহি গ'লোঁ এতিয়া মই ভিতৰলৈ যাওঁ सफर कैसा है ये सफर Hello and welcome back to my YouTube channel Mridusmita Dr. পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ Hi friends কি খবৰ আপোনালোকৰ আজি হৈছে ৰবিবাৰ আৰু মোৰ টাইটেল আৰু থাম্বনেইলটো চাই আপোনালোকে গম পাইছে যে মই ক'ত আছোঁ yes মই আছোঁ ভাৰতৰ ভিতৰত প্ৰথমখন দ্য ট্ৰেইন ৰেষ্টুৰেণ্ট ৰেচিপিজ এইখন আছে গুৱাহাটী মহানগৰীৰ এবিচি বাছ ষ্টেণ্ডৰ ওচৰতে তো বলকচোন কিদৰে তেওঁলোকে বনাইছে অকণমান আপোনালোককো দেখুৱাওঁ বহুদিনীয়া এটা পৰিকল্পনা আছিলে যে মই ইয়ালৈ আহিম অৱশেষত মই আজি আহিলোঁ এতিয়া মই ভিতৰলৈ প্ৰৱেশ কৰোঁ ফ্ৰেণ্ডছ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব তো লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' চাওক এইখন মূল দুৱাৰেৰে মই সোমাই আহিছোঁ ইমান ধুনীয়াকৈ বনাইছে তেওঁখিনি হৈছে ভিতৰৰ প্ৰৱেশ এইখন চাওক ইমান ধুনীয়াকৈ আমাৰ অসমীয়া এইবিলাক সম্পদ হয় এয়া হৈছে খৰাই এয়া জাপি ৰাখিছে তেওঁলোকে আৰুনো কি দেখুৱাব পাৰোঁ ভিতৰত মই গৈ লওঁ আৰু মোৰ লগত আহি থাকক You call me on the telephone, you feel so far away. You tell me to come over, there's some games you wanna play. I'm walking to your house, nobody's home, just me and you and me alone. We're just playing hide and seek, it's getting hard to breathe under the sheets with you. I don't wanna দাদা আপোনালোকে ট্ৰেইন ৰেষ্টুৰেণ্টখন কেতিয়া অপেনিং কৰিছিলে অলপমান কৈ দিব আপোনাৰ ওপেনিং হৈছিলে আমাৰ 2018 2nd এপ্ৰিলত এইটো আমাৰ ইণ্ডিয়াত মানে ফাৰ্ষ্ট ট্ৰেইন ৰেষ্টুৰেণ্ট হয় যোনটো গুৱাহাটীত হৈছে এতিয়া আপোনাৰ হৈছে বাৰু ইণ্ডিয়াত আমাৰতো ইণ্ডিয়াত ফাৰ্ষ্ট ট্ৰেইন ৰেষ্টুৰেণ্ট হয় যোনটো আপোনাৰ টেবুল লগাই যায় আমাৰ খানা লৈ পেলাই আপোনাৰ টেবুল লগাই যায় এই ৰেষ্টুৰেণ্টখনত কি চিষ্টেম পোৱা যাব আপোনাৰ দুটাই আছে বুফে আছে দেন আপোনাৰ আলাকাৰ্ডো আছে আপোনাৰ বুফেটো পাৰ এডাল্ট আপোনাৰ 499 প্লাছ 5% GST আহিব আপুনি এইটো যদি ল'ব বিচাৰা নাই আপুনি আলাকাৰ্ড ইণ্ডিভিজুৱেলি আপুনি যি ইচ্ছা যায় মেনু ৱাইজ এইটো অৰ্ডাৰ দিব পাৰিব তো দুটাই আমাৰ ইয়াতে ফেচিলিটিছৰ আমাৰ ৰেষ্টুৰেণ্ট আছে আমি কোৰিয়ান ভিয়েটনাম সব ধৰণৰ খানা ৰাখোঁ আৰু হাইজেনিক প্ৰপাৰলি আমি কৰি আছোঁ চ' আপোনালোক আহক ভিজিট কৰক আমাৰ ইয়াতে এবাৰ চাই লওক খানাটো কেনেকৈ কি আছে আমাক এবাৰ দিয়ক থেংক ইউ টেকন'লজিটো মানে কেনেকুৱা কি পদ্ধতিত যায় অকণমান যদি কৈ দিয়ে হয় এইটো আপোনাৰ ইয়াতে আপোনাৰ যেনেকৈ দেখা পাইছে গ্ৰীণ ৰেড বটম আছে যেনেকৈ আপোনাৰ টেবুল ৱাইজ আছে টেবুলটো আপোনাৰ নম্বৰ ৱাইজ লিখা আছে আপুনি যেনেকৈ টেবুল নম্বৰ 1ত ক্লিক কৰিলে এইটো ট্ৰেইনটো আপোনাৰ 1ত যাব আৰু ইয়াতে আপোনাৰ 4টা ট্ৰেক আছে এটা দুটা আৰু তিনিটা 4টা ট্ৰেক আছে চ' 4টা ট্ৰেইন আছে বেলেগ বেলেগকৈ যায় এইটো হিচাপতে মানে আপোনালোকে যোনে যি অৰ্ডাৰ দিয়ে ট্ৰেইনখনত উঠাই মাত্ৰ দি দিয়ে হয় এইটো আমাৰ কেউটিটো আহিছে তাৰ হিচাপতে আমাৰ ইয়াতে ল'ৰা থাকে তেওঁ মানে এইটো হিচাপতে টেবুলত দিয়ে অ'কে থেংক ইউ on the telephone,
you feel so far away. You tell me to come over, there's some games you wanna play. I'm walking to your house, nobody's home, just me and you and you. হাই ফ্ৰেণ্ডছ, আমি যি অৰ্ডাৰ দিছোঁ এতিয়া ইয়াৰ পৰা যাব কেবিনলৈ। চ' চাই থাকক, গোটেইখিনি আপোনালোকক দেখুৱাব মই চেষ্টা কৰিম। বৰ্তমান মই আছোঁ কণ্ট্ৰল ৰুমত, য'ৰ পৰা তেওঁলোকে কেৰি কৰে। চ' এতিয়া চাই থাকক। এয়া চাওক, এয়া আমি অৰ্ডাৰ দিছিলোঁ। এই DC কাৰেণ্টত চলি আছে। ইয়াতে ট্ৰেক 4টা আছে। মই আগৰ ক্লিপটোত আপোনালোকক কৈ দিছিলোঁ। এয়া চাওক, গৈ আছে। এয়া চাওক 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 চাওক, এয়া আমাৰ খানা আহি গ'ল। চাওক না, আপোনালোকে এবাৰ আহকচোন, ইমান ভাল লাগিছে। মই প্ৰথমবাৰৰ বাবে আহিছোঁ। আকৌ কৈছোঁ, ভাৰতৰ প্ৰথমখন ট্ৰেইন ৰেষ্টুৰেণ্ট গুৱাহাটীত আছে, আমি গৌৰৱেৰে ক'ব পাৰোঁ। আৰু জয়পুৰতো হ'ল চাগে বৰ্তমান। এয়া বাৰ খাওঁতে টাইম লাগিব ন? ঠাণ্ডা হৈ যাব। ইণ্ডিয়া ভাৰতৰ প্ৰথমখন ট্ৰেইন ৰেষ্টুৰেণ্ট গুৱাহাটীতে আছে। বহুত গৌৰৱেৰে ক'ব পাৰিছোঁ আমি। আপোনালোকে আহক, জলদি এনজয় কৰক। এইটো এটা জাপানীজ টেকন'লজি পদ্ধতিত বনোৱা হৈছে। ইয়াতে ভিতৰত DC কাৰেণ্টত চলোৱা হয় আৰু ট্ৰেক আছে 4টা। আপোনাৰ কেবিন মতে 1 2 3 4 কৈ আহি যাব আৰু খানাবিলাক ধুনীয়াকৈ ট্ৰেইনেৰে আহে। মই ফিলিংছটো ল'লোঁ। এতিয়ালৈ মই ইয়াৰে পৰা যাওঁ, আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। এবাৰ চাই লওক, ৰেষ্টুৰেণ্টখন আৰু এবাৰ দেখাইছে। এইবিলাক অৰিজিনেল শিলৰ দৰে লাগে। চাওক, এয়া এনেকৈ সেইফালৰ পৰা এনেকৈ কেৰি কৰি আহে। ভিতৰৰ কণ্ট্ৰল ৰুমটো আপোনালোকক দেখুৱাইছোঁ মই। গোটেই ৰেষ্টুৰেণ্টখনৰ ভিতৰৰ দৃশ্য এয়া। এয়া ট্ৰেইন, নামেই হৈছে যাৰ পৰিচয়। এইফালেৰে অৰ্ডাৰবিলাক আহে। Call me on the telephone, you feel so far away. You tell me to come over, there's some games you wanna play. I'm walking to your house, nobody's home, just me and you and you and me alone. We're just playing hide and seek, it's getting hard to breathe under the sheets with you. I don't wanna play no games, I'm tired of always chasing after you. I don't give a fuck about you anyways. Whoever said